রাজ্যখনৰ কৰবাত যদি বিদ্যুতৰ চুৰি হৈছে আন কৰবাত আকৌ বছৰ বছৰ ধৰি আদায় দিয়া নাই বিদ্যুতৰ বিল ফলস্বৰূপে ৰাজ্যৰ শক্তি খণ্ডৰ মাহিলী লোকসান হৈছে 300 কোটি টকা আমি যিমান ইলেক্ট্ৰিচিটি কনজিউমাৰক দিও তাৰ বিপৰীতে আমি যি টকা পাব লাগে প্ৰতি মাহত আমি 300 কোটি টকা কম কৈ পাওঁ অসমৰ শক্তি খণ্ডৰ ছবিখন বৰ্তমানে বাৰুকৈ পুতৌলগা কিন্তু তেনে এক বিধ্বস্ত পৰিৱেশৰ মাজতে এক ব্যতিক্ৰমী পদক্ষেপেৰে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে উত্তৰ পূব ৰেলৱে সৌৰ শক্তি উৎপাদনেৰে বছৰি 3 কোটি টকাৰ বিদ্যুতৰ খৰচ ৰাহি কৰিবলৈ সক্ষম হৈছে উত্তৰ পূব ৰেলৱে ৰেল বিভাগৰ বিল্ডিংসমূহত ছলাৰ প্লেট স্থাপনেৰে উৎপাদন কৰিবলৈ সক্ষম হৈছে 3,893.263 কিলোৱাট বিদ্যুতৰ এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যনৰ কাৰণে NFLB ভালেকেইটা ষ্টেপ লৈ আছে ছলাৰ পাৱাৰ গাৰ্নিছ কৰিবলৈ ছলাৰ পাৱাৰ প্লাণ্ট এষ্টাব্লিছ কৰি আছোঁ লগাই আছোঁ এতিয়ালৈকে আমাৰ NFLB-ত প্ৰায় 4,500 কিলোৱাট পাৱাৰৰ ছলাৰ পাৱাৰ প্লাণ্ট লগোৱা হৈছে আৰু তাৰ পৰা বছৰি আমি প্ৰায় 40 লাখ কিলোৱাট আৱাৰ এনাৰ্জি উৎপাদন কৰি আছোঁ ছলাৰ এনাৰ্জি এইটো এটা বৃহৎ পৰিমাণ আৰু এই এনাৰ্জিটো আমি ইউজ কৰি পেলাই বা গ্ৰিডৰ লগত শ্বেয়াৰ কৰি পেলাই প্ৰায় 3 কোটি টকা বছৰি ছেভিংছ কৰি আছোঁ উল্লেখ যে 2030 চনৰ পূৰ্বেই কাৰ্বন ডাই অক্সাইড উৎপাদনৰ হাৰ 0% কৰাৰ বাবে লক্ষ্য লৈছে ভাৰতীয় ৰেলৱে আৰু ৰেলৱেৰ এই পদক্ষেপ অনুসৰিয়েই সমগ্ৰ দেশৰ 1000টা ষ্টেচনৰ মুঠ 400টা বিল্ডিঙত স্থাপন কৰা হৈছে সৌৰ প্লেট বিভিন্ন ষ্টেচনত আমি লগাইছোঁ সৰু সুৰা ষ্টেচনবিলাকৰ পৰা লৈ আমাৰ ডাঙৰ যিবিলাক ষ্টেচন আছে যেনে কামাখ্যা হ'ল তাৰপিছত গুৱাহাটী হ'ল চব ষ্টেচনতে লগোৱা আছে লগতে আমি অফিচ বিল্ডিং য'ত আমাৰ উপায় আছে লগোৱাৰ তাতো আমি লগাই আছোঁ ছলাৰ পাৱাৰ প্লাণ্ট উত্তৰ পূব ৰেলৱেৰ অধীনৰ কাটিহাৰ ডিভিজন আলিপুৰদুৱাৰ ৰঙিয়া গুৱাহাটী চাব ডিভিজন লামডিং তিনিচুকীয়া আৰু ডিব্ৰুগড় ডিভিজন তথা নিউ বঙাইগাঁও ৱৰ্কশ্বপত স্থাপন কৰা হৈছে এই ছলাৰ প্লাণ্ট আনহাতে উত্তৰ পূব ৰেলৱেৰ প্ৰতিটো ষ্টেচন প্ৰতিটো কোৱাৰ্টাৰত ব্যৱহাৰ কৰা হয় LED লাইটছ উল্লেখ যে দিনৰ ভাগত গুৱাহাটী ৰেল ষ্টেচনৰ সমগ্ৰ কাম কাজ চলে সৌৰ শক্তিৰে উৎপাদিত বিদ্যুতৰ জৰিয়তে গুৱাহাটী ষ্টেচনত যিখিনি আমি এনাৰ্জি ছলাৰ এনাৰ্জি জেনেৰেট কৰোঁ সেইখিনি দিনৰ ভাগত গুৱাহাটী ষ্টেচনৰ যিটো প্ৰয়োজন সেইখিনি পূৰা কৰিবলৈ সক্ষম হয় ৰাজ্যখনত বৰ্তমানে বিদ্যুতৰ উৎপাদনৰ ছবিখন অতি দুখজনক বৰং বছৰি বহিঃৰাজ্যৰ পৰাহে বিদ্যুৎ ক্ৰয় কৰিব লাগে অসমে তেনে সময়ত উত্তৰ পূব ৰেলৱেৰ এনে পদক্ষেপক অসমৰ বিদ্যুৎ বিভাগে নিশ্চয়কৈ এক আদৰ্শ হিচাপে গ্ৰহণ কৰা উচিত ববিতা গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ